কার্বিয়াং নংৰ বকলিয়া ঘাটত চাঞ্চল্যকৰ নিৰুদ্দেশৰ ঘটনা চাৰি দিনে সন্ধান নাই মহিলা সহ দুগৰাকী ছাত্ৰীৰ চকুৰ পানীৰে বাট নেদেখা হৈছে তিনিওটা পৰিয়ালে বুধবাৰে মিছাকৈ পুত্ৰৰ জন্মদিন বুলি কৈ এক নং উদালিৰ ভনীয়েকৰ লগতে এগৰাকী সহপাঠীক বকলিয়া ঘাটৰ ঘৰলৈ মতাই আনিছিল দুটা সন্তানৰ এগৰাকী মাতৃয়ে আনফালে পুৱাৰ ভাগতে দুই পুত্ৰক আন এঘৰলৈ পঠাই দি ঘৰৰ পৰা নিৰুদ্দেশ হ'ল মহিলাগৰাকী মহিলাৰ লগতে সন্তান নাই জন্মদিন খাবলৈ যোৱা ছাত্ৰী দুগৰাকীৰো বুধবাৰৰ পৰা নাইকিয়া হৈছে ইয়ালৈ বাৰ্থডে খাবলৈ আহিছিলে অহাৰ পিছত নাই নাইকিয়া হৈ থাকিলে আজি নাই কালি নাই এনেকৈ অনুমান ওলাইছোঁ এতিয়ালৈকে মই ছোৱালীজনী পুৱাই নাই মহিলাগৰাকীৰ লগতে ছাত্ৰী দুগৰাকীক বিচাৰি চলাচ কৰাৰ সময়তে এটা অচিনাকি নম্বৰৰ পৰা হোৱাটছএপ যোগে পঠিওৱা এখন ফটো পোৱাৰ পিছতে অধিক ৰহস্যঘন হৈ পৰিল নিৰুদ্দেশৰ ঘটনাটো ফটোখনত ৰেল ভ্ৰমণ কৰি থকা অৱস্থাত দেখা গৈছে মহিলাৰ সৈতে ছাত্ৰী দুগৰাকী খন্তেক পিছতে একেটা নম্বৰৰ পৰা ফোন কৰি কোনো অচিনাকি কণ্ঠই ছাত্ৰী দুগৰাকীক অপহৰণ কৰা বুলি কৈ ধমকি উঠিলে পৰিয়ালৰ লোকক এই কথা শুনা মাত্ৰকে হাহাকাৰ লাগিছে পৰিয়ালৰ মাজত মাতৃৰ অনুপস্থিতিত মানসিকভাৱে ভাগি পৰিছে দুই সন্তানো তিনিওটা পৰিয়ালে ইতিমধ্যে বকুলিয়াঘাট আৰক্ষীৰ কাষ চাপিছে যদিও কোনো সুদুত্তৰ পোৱা নাই আৰক্ষীৰ পৰা এতিয়াও স্পষ্ট হোৱা নাই মহিলাৰ লগতে ছাত্ৰী দুগৰাকী স্বইচ্ছাই বহিৰাজ্যলৈ পলায়ন কৰিছে নে তেওঁলোকক অপহৰণ কৰিছে কোনো দুষ্ট চক্ৰই লগতে পুত্ৰৰ জন্মদিন বুলি ভগ্নীৰ লগতে সহপাঠী ছাত্ৰীগৰাকী এক নং উদালিৰ পৰা বকুলিয়াঘাটলৈ মতাই অনা মহিলাগৰাকীৰ কাৰ্যয়ো উদ্বেগ কৰিছে বহু প্ৰশ্নৰ কিছুদিন পূৰ্বে বকুলিয়াঘাটৰ এগৰাকী যুৱতী দিল্লীত মৃত অৱস্থাত উদ্ধাৰ কৰাৰ বিপৰীতে আন দুগৰাকী যুৱতীক উদ্ধাৰ কৰাৰ পিছত পুনৰাই মহিলাসহ দুগৰাকী ছাত্ৰী নিৰুদ্দেশ হোৱা ঘটনাই জোকাৰি গৈছে অঞ্চলটো ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট